পুনৰ মন্ত্রী অতুল বৰাৰ সন্মুখতে হুংকাৰ দিলে অসম মেঘালয় সীমান্তবাসী ৰাইজে এখন দুখন নহয় অসমৰ চাৰিখন গাঁও ৰাইজে সামিল হ'ব বিচাৰে মেঘালয়ত কিন্তু কিয় অসম চৰকাৰৰ বিৰুদ্ধে এনে খুব সীমান্তবাসী তো আমি জো আসাম মলং সবরি জো আসাম স্টেট মে রনে নাকা পুরা হাত মে দেখাইয়ে তো আচ্ছা আচ্ছা ইয়ে ঠিক আছে কোন বাতে নে হ্যাঁ ঠিক আছে আর জো মে খলেগা মে রনে হতা খড়া করকে হাত মে খলেগা মে আচ্ছা আচ্ছা ইয়ে সব মে খলেগা মে রনে ওকে ওকে অসমে হেরুয়াব নেকি মেঘালয় সীমান্তর সারিখন গাঁও কোন অসমত থাকিব বিচাৰে কোন মেঘালয়ত থাকিব বিচাৰে আমি জো আসাম মলং সবরি জো আসাম স্টেট মে রনে নাকা পুরা হাত মে দেখাইয়ে তো আচ্ছা আচ্ছা ইয়ে না আপনি ঠিক আছে আবি আপ বৈঠিয়ে আবি আপ বৈঠিয়ে হাত দেখাইয়ে তো আচ্ছা আচ্ছা ইয়ে সব মেঘালয় মে রনে ওকে ওকে থ্যাংক ইউ থ্যাংক ইউ ঠিক আছে বৈঠিয়ে ঠিক আছে মন্ত্রী অতুল বৰাৰ সন্মুখতে অসমৰ চাৰিখন গাঁৱৰ শ শ লোকে হৰ্ষোল্লাস কৰি কলে তেওঁলোক মেঘালয়ৰ সৈতে থাকিব বিচাৰে অসম মেঘালয়ৰ সীমান্তৱৰ্তী মালাঙৰ জয়পুৰৰ দৃশ্য এয়া সীমান্ত উন্নয়ন মন্ত্ৰীৰ সন্মুখতে উত্তপ্ত পৰিস্থিতি মন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ পূৰ্বেই মেঘালয়ৰ একাংশ সমৰ্থকে আঁতৰালে সভা হ'বলগীয়া মঞ্চত অসম চৰকাৰে অৰা বেনাৰ পোষ্টাৰ কেৱল সেয়াই নহয় মেঘালয়ৰ সমৰ্থকে হাতে হাতে লাঠি লৈ খেদি পঠিয়ালে অসমৰ সমৰ্থক দুই ৰাজ্যৰ আৰক্ষীৰ শীৰ্ষ বিষয়া উপস্থিত হৈহে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় অসম মেঘালয়ৰ সীমা সমস্যাক লৈ জয়পুৰত চাৰিখন গাঁৱৰ ৰাইজৰ মাজত দেওবাৰে এখন সভা আহ্বান কৰা হৈছিল সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী অতুল বৰাই এই সভাতে মত বিনিময় কৰে মেঘালয় সীমান্তৱৰ্তী গাঁওকেইখনৰ লোকৰ লগতে বিষয়াৰ সৈতে আৰু এইখন সভাতে মেঘালয়ৰ সৈতে থাকিব বিচাৰে বুলি হাত দাঙিলে অসম মেঘালয় সীমান্তৱৰ্তী জয়পুৰ আমাগাঁও মালাং খালবাৰী আৰু হোঁৱাপাৰা গাঁৱৰ অধিকাংশ লোকে পিছে মেঘালয়ক সমৰ্থন জনোৱাৰ আঁৰত ষড়যন্ত্ৰৰ কথা ক'লে বকুৰ বিধায়িকা নন্দিতা দাসে মেঘালয় কিছু দুষ্কৃতিকাৰীয়ে যিখিনি অসমৰ সমৰ্থক আছিলে তেওঁলোকক যথেষ্ট ভয়ভীত কৰাইছে যে আপোনালোকে মিটিঙত যাব নোৱাৰে মই অলৰেডি কেইবাটাও ফোন কৰি চালোঁ দেখা নাপালোঁ মই জয়পুৰৰ কিছু মানুহ ইয়াতে তেতিয়া মই ফোন কৰি সুধিলোঁ যে তোমালোক ক'ত আছা তেওঁলোকে কৈছে বাইদেউ আমি যোৱা নাই কাৰণ আমাক যোৱাকালি যিখিনি আমাক থিটিনিক দিছে আমাৰ আজিৰ বৈঠকত যাবলৈ আমাৰ সাহস নাই মানুহৰ যিটো মতামত সেই মতামতটো ল'বলৈ আজি উচ্চস্তৰীয় কমিটি এখন আহিছে তেওঁলোকৰ মতামতটো ফ্ৰী এণ্ড ফেয়াৰলি ৰখাৰ সুযোগটো দিব লাগিছিলে কিন্তু ইয়াতে যিখিনি দেখিলোঁ মেঘালয়ক সমৰ্থন কৰিবৰ কাৰণে তৈয়াৰ কৰি আনা গৈছে বৈঠকৰ অন্তত সীমা সমস্যা সন্দৰ্ভত দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা কৰিব বুলি জনালে সীমান্ত উন্নয়ন মন্ত্ৰী অতুল বৰাই আপকা মন মে জো হে ইয়ে মন হম লেকে চিফ মিনিষ্টাৰ কা পাছ আয়েগা দোনো ষ্টেট কা হম লোক রিপোর্ট সাবমিট করেঙ্গে 30 তারিখ সে পেহলে হম লোক রিপোর্ট সাবমিট করা করনা হে तो इसलिए आज जल्दी से जल्दी हम यही पे पहुंच जा जो असम स्टेट में रहने नंका पूरा हाथ में दिखाइए तो अच्छा अच्छा ये खड़े आ गए ओके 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 थैंक यू थैंक यू ब्यूरो रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट अच्छा अच्छा ये ना आपने ठीक है ये तो अच्छा अच्छा ये सब निकल गया मेरे ओके ओके थैंक यू थैंक यू थैंक यू